দেশত অচিৰে ঘোষণা হ'ব নিৰ্বাচনী অধিসূচনা। নিৰ্বাচনী অধিসূচনা জাৰিৰ পূৰ্বে অসমত অন্তিমবাৰলৈ নিৰ্বাচনী আয়োগ। অসমৰ নিৰ্বাচনী পৰিৱেশ পৰিস্থিতিৰ তন্নতন্ন বুজ লয় আয়োগে। ৰাজ্য চৰকাৰৰ মুখ্য সচিবৰ পৰা জিলা আয়ুক্তলৈ পৃথকে পৃথকে বৈঠক আয়োগৰ। হয়, অসমত দুদিনীয়া ভ্ৰমণসূচীৰে গুৱাহাটীত উপস্থিত হ'ল দেশৰ নিৰ্বাচন আয়োগ। নিৰ্বাচন আয়োগে প্ৰথম দিনৰ তিনিখন গুৰুত্বপূৰ্ণ বৈঠকৰ অন্তত বুধবাৰে পুনৰ মিলিত হয় ৰাজ্যৰ প্ৰতিখন জিলাৰ আয়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ সৈতে। বুধবাৰে প্ৰতিখন জিলাৰ আয়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ পৰা জিলাবোৰৰ তন্নতন্ন পৰীক্ষণ পৰ্যবেক্ষণ কৰে নিৰ্বাচন আয়োগে। সমগ্ৰ দেশৰ লগতে অসমতো যাতে শান্তিপূৰ্ণভাৱে নিৰ্বাচন অনুষ্ঠিত হয় তাৰ ওপৰত চকু দিছে নিৰ্বাচন আয়োগে। প্ৰতিখন জিলাই ল'বলগীয়া সাৱধানতা তথা ব্যৱস্থাপতি সন্দৰ্ভতো সবিস্তাৰে প্ৰকাশ কৰে নিৰ্বাচন আয়োগে। মহানগৰীৰ হোটেল ৰেডিছন ব্লুত অনুষ্ঠিত হোৱা এই গুৰুত্বপূৰ্ণ বৈঠকতে নিৰ্বাচন আয়োগে প্ৰদান কৰে কেতবোৰ গাইডলাইন, যিসমূহ অচিৰেই কাৰ্যকৰী কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। কিয়নো সকলো ঠিকে থাকে থাকিলে আগন্তুক এসপ্তাহৰ ভিতৰত দেশত অধিসূচনা জাৰি কৰাৰ সম্ভাৱনা আছে। উল্লেখযোগ্য যে 2019 চনত সমগ্ৰ দেশত 7টা পৰ্যায়ত অনুষ্ঠিত হৈছিল নিৰ্বাচন, বিপৰীতে অসমত আছিল 3টা পৰ্যায়। কিন্তু এইবাৰ বিহুৰ পূৰ্বে 2টা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ পৰামৰ্শ শাসকীয় বিজেপি দলৰ। সমগ্ৰ ৰাজ্যৰ পৰিৱেশ পৰিস্থিতি পৰ্যবেক্ষণৰ অন্তত এতিয়া দেশৰ নিৰ্বাচন আয়োগে কেনে সিদ্ধান্ত গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।